লৈ নিকৃষ্ট ৰাজনীতি। ঢিং ধৰ্ষণ কাণ্ডত দিব বিচৰা হৈছে অন্য ৰূপ। ঢিং কন্যাৰ ধৰ্ষণক লৈ নিকৃষ্ট ষড়যন্ত্ৰ ঢিঙৰ বিধায়ক আমিনুল ইছলামৰ। ঢিং কন্যাৰ ধৰ্ষণক এক প্ৰকাৰ নচ্ছেদ কৰাৰ চেষ্টা এইজন AIUDFৰ বিধায়ক আমিনুল ইছলামৰ। ঢিঙৰ মাজমজিয়াত ফুট গধূলিতে হোৱা জঘন্য দলবদ্ধ ধৰ্ষণ কাণ্ডৰ চাৰিদিন পিছত মুখ খুলিছে আমিনুলে। মুখ মেলিয়ে আমিনুলে কলে ঢিঙৰ ঘটনা ৰহস্যজনক। ঢিঙৰ ঘটনাটো অতি ৰহস্যজনক। ভেনা মাছিৰ নিচিনা নিকৃষ্ট ৰাজনৈতিক মুনাফা লুটাৰ কাৰণে বিভিন্ন পক্ষ নামি পৰিছে। আমি ভাবোঁ এইটো কিশোৰীগৰাকীক প্ৰতি দ্বিতীয়বাৰ এইটো আৰু এটা অন্যায় হৈ আছে। ঢিঙৰ ধৰ্ষণ কাণ্ডক ৰহস্যজনক বুলি কৈ কি বুজাব বিচাৰিছে বিতৰ্কিত বিধায়ক আমিনুল ইছলামে? ইমানেই নহয়, আমিনুল ইছলামৰ দাবী ঢিঙৰ ঘটনা সংঘটিত হোৱাৰ সময়ত ওচৰতে থকা এটা শিৱ মন্দিৰত মদ ভাং খাই আছিল একাংশ যুৱকে। যত ঘটনাটো হ'ল তাৰ লগত দোকান এখন আছে, দোকানতো সদায় মানুহ থাকে। ঠিক দোকানখনৰ পিছফালে যত সৰু শিৱ মন্দিৰ এটা আছে তাতে কিছু লোকে মদ ভাং খায়, ডেইলি খায়, সেই টাইমতো আছিল মানুহ। আমিনুল ইছলামৰ হৈছে কি? চেকুলাৰিজম আৰু সম্প্ৰীতিৰ মন্ত্ৰ জপ কৰি থকা আমিনুল ইছলামে এই মন্তব্যৰে কি বুজাবলৈ বিচাৰিছে? আৰক্ষীয়ে ইতিমধ্যে কৈছে ধৰ্ষণকাৰী চিনাক্ত হৈছে, তাৰ পিছতো শিৱ মন্দিৰত মদ ভাং খাই থকা বুলি মন্তব্য কৰি কি সম্প্ৰীতি গঢ়িব এইজন আমিনুল ইছলামে? ঠিক শিৱ মন্দিৰটোৰ সন্মুখত যত ঘটনাটো বুলি তেওঁলোকে কৈ আছে তাত মদ ভাং খাই থকাবিলাকক কিয় সোধপোচ কৰা নহ'ল, তেওঁলোকক কিয় কৰায়ত্ত কৰা নহ'ল বা সোধপোচৰ কাৰণে কিয় লোৱা নহ'ল, এইবিলাক ৰহস্যজনক। ইয়াতেই ক্ষান্ত নাথাকিল ঢিঙৰ বিধায়ক। এখোপ আগুৱাই গৈ আমিনুলে কলে ধৰ্ষণকাৰী কেইটা মুছলমান নহবও পাৰে, বেলেগ ল'ৰা তিনিটাৰহে ফটো ভাইৰেল হৈছে। যিকেইজন ল'ৰাই এই তিনিটাৰ ফটো ভাইৰেল কৰিছে তেওঁলোকে এই কথাটো প্ৰমাণ কৰিব বিচাৰিছে, বলপূৰ্বক এষ্টাব্লিছ কৰিব বিচাৰিছে যে এই নিৰ্দিষ্ট কমিউনিটিৰ এই ল'ৰা কেইটাই কৰিছে। আমিনুল ইছলামে সাঙুৰি পেলালে আচুৰ নামো। ঢিঙত হেনো মাত্ৰ 8-10টামান উদণ্ড ল'ৰা আছে, সেইসকলে আচুৰ নাম লৈ হেনো কাণ্ড কাৰখানাবোৰ কৰি আছে। এই উদণ্ড ল'ৰাবোৰ আচুৰ নহয় যদিও ঢিং কাণ্ডৰ প্ৰসংগত আচুক সাঙুৰি মন্তব্য কৰি ঘটনাক অন্য ৰূপ দিয়াৰ আন এক চেষ্টা ঢিঙৰ বিধায়কজনৰ। ঢিঙত যিকেইটা 8-10টামান উদণ্ড ল'ৰা আছে ইহঁতে প্ৰায় কেইবাবছৰ ধৰি তাত সাম্প্ৰদায়িক সংঘাত সৃষ্টি কৰিব বিচাৰিছে। ঢিঙত কোনোবা মুছলমান ছোৱালী বোৱাৰী আহিলে গাড়ীৰ পৰা নামোতে বা উঠোতে তেওঁলোকে হিজাব টানি খুলি দিয়া, বুৰ্খা টানি দিয়া, এনেকুৱা ঘটনা ল'ৰাবিলাকে কৰে, কেইবাটাও ঘটনা হ'ল। ইহঁতে কিন্তু নিজকে আছো বুলি কয়, কিন্তু মই খবৰ লৈছো এটাও আছো নহয়। আনহাতে ধৰ্ষণকাৰী তফাজুলৰ মৃত্যুক লৈ আৰক্ষীক জগৰীয়া কৰিলে বিধায়ক আমিনুলে। আমিনুলৰ দাবী তফাজুল পুখুৰীত পৰি মৰা নাই, হত্যা কৰি পুখুৰীত পেলাই দিয়া হৈছে, পৰিকল্পিতভাৱে তফাজুলক হত্যা কৰা বুলি অভিযোগ আমিনুলৰ। চব নাটক, এইটো আমি স্পষ্ট হেণ্ডকাপ লগোৱা ল'ৰাটো ইমান আৰক্ষীৰ মাজৰ পৰা পলাই এনেকৈ পুখুৰীত পৰি মৰা নাই, তেওঁক হত্যা কৰাৰ কাৰণে ইয়াত আনিছে, তদন্ত নামত হত্যা কৰিছে। আনহাতে বিগত কিছুদিনত ৰাজ্যখনত 300ৰ ওপৰত ধৰ্ষণৰ ঘটনা হৈছে বুলি উল্লেখ কৰি আমিনুলে কয় যে ইয়াৰ দুটা ঘটনাহে মুছলমানে কৰিছে। 300ৰ ওপৰত এনেকুৱা ধৰ্ষণ বলাৎকাৰ ঘটনা হৈছে। এই ঢিং ধৰ্ষণ কাণ্ডৰ পিছতেই এই যোৱা তিনিটা দিনত 29টা ঘটনা আমি সংবাদ মাধ্যমত দেখিছো অসমত, ধৰ্ষণ কাণ্ডৰ 29টা ঘটনা। তাত এই 29টা কাণ্ডৰ ভিতৰত 4টা ঘটনাত মুছলমান অপৰাধী জড়িত, বাকীকেইটাত মুছলমান অপৰাধী নাই। আমিনুল ইছলামৰ এইসমূহ মন্তব্যৰ পৰা স্পষ্ট হৈ পৰিছে যে আৰক্ষীৰ হাতত তথ্য থকাৰ পিছতো আমিনুল ইছলামে ঢিং কন্যাৰ দলবদ্ধ ধৰ্ষণ কাণ্ডক অন্য ৰূপ দিয়াৰ চেষ্টা কৰিছে। অপৰাধীৰ জাতি ধৰ্ম নাই বুলি শ্লোগান দি ঘটনাক অন্য দিশলৈ নিয়াৰ ফন্দি কৰিছে নেকি আমিনুলে? জঘন্য বলাৎকাৰৰ ঘটনাৰ পিছত ঢিঙত আৰম্ভ হোৱা প্ৰতিবাদক স্তিমিত কৰোৱাৰো পাং পাতিছে নেকি এইজন আমিনুলে? আমিনুল ইছলামৰ এই মন্তব্যৰ পিছতে উভতি ধৰিছে বিজেপি বিধায়ক মানৱ ডেকাই। নাৰী অপৰাধৰ ক্ষেত্ৰত অসম চৰকাৰ, গৃহ বিভাগে শূন্য সহনশীল নীতি গ্ৰহণ কৰিছে। আৰক্ষীয়ে তফাজুলক হত্যা কৰিছে বুলি কোৱা কথাক মিছা আখ্যা দিলে মানৱ ডেকাই। একেবাৰে মিছা কথা, কাৰণ এনেকুৱা ঘটনা কিমানটা হৈছে কিন্তু আপোনালোকে দেখিছে। যদি অপৰাধীজনে পুলিচকে গতিয়াই পলাবলৈ চেষ্টা কৰে বা পুলিচৰে বন্দুক কাঢ়ি লয় তেতিয়া পুলিচে সাধাৰণতে বহি থাকিব। প্ৰশ্ন হৈছে ঢিঙৰ ঘটনাক লৈ যিদৰে প্ৰতিবাদ চলি আছে আৰু মুখ্যমন্ত্ৰীৰ নিৰ্দেশত যিদৰে জোৰদাৰ তদন্ত চলি আছে তাকেই বিপথে পৰিচালিত কৰিবলৈ এনেদৰে বিতৰ্কিত মন্তব্য কৰিছে নেকি আমিনুল ইছলামে? ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।